এপ্ৰিলত সমগ্ৰ বিশ্বতে বিশ্ব অতিজিম সচেতনতা দিৱসৰূপে পালন কৰা হয় বিশেষভাৱে সক্ষম শিশুসকলৰ অধিকাৰ প্ৰয়োজন আৰু সমাজত তেওঁলোকৰ স্থান সুদ্য় কৰাৰ উদ্দেশ্যে এই দিৱসটি বিশ্বব্যাপী উদযাপন কৰা হয় এই উপলক্ষে ভাৰতীয় জনতা যুৱ মৰ্চাৰ যোৰহাট নগৰ মণ্ডলৰ উদ্যোগত পখিলা নামৰ এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয় এই অনুষ্ঠানত যোৰহাট চিনামৰাস্থিত প্ৰেৰণা প্ৰতিবন্ধী শিশু বিকাশ কেন্দ্ৰত প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় য'ত এই কেন্দ্ৰৰ শিশু অভিভাৱক আৰু সমাজৰ বিভিন্ন লোকে অংশগ্ৰহণ কৰে এই অনুষ্ঠানত বিশেষ অতিথিৰূপে প্ৰেৰণা প্ৰতিবন্ধী শিশু বিকাশ কেন্দ্ৰৰ সঞ্চালিকা ছাইৰা বেগমক সম্বৰ্ধনা জনোৱা হয় তেওঁ কেন্দ্ৰটোৰ শিশুসকলৰ বিকাশৰ ক্ষেত্ৰত কৰা অসামান্য পৰিশ্ৰম আৰু অৱদানৰ বাবে বিশেষভাৱে সন্মানিত কৰা হয় অনুষ্ঠানটোত বিশেষভাৱে সক্ষম শিশুসকলৰ অধিকাৰ শিক্ষা সুযোগ সুবিধা আৰু সমাজৰ দায়িত্ব সম্পৰ্কে গুৰুত্বপূৰ্ণ আলোচনা হয় বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ জৰিয়তে শিশুসকলে নিজৰ প্ৰতিভাৰ প্ৰদৰ্শন কৰে যিয়ে তেওঁলোকৰ আত্মবিশ্বাস বৃদ্ধিত সহায় কৰে অভিভাৱকসকলে এই ধৰণৰ কাৰ্যসূচী আগন্তক দিনবোৰতো অব্যাহত ৰাখিবলৈ আহান জনায় যাতে সমাজত বিশেষভাৱে সক্ষম শিশুসকলে সমান সুযোগ লাভ কৰে খু পবিত্ৰ মুহূৰ্তৰ পবিত্ৰতা দিন আজি বিশ্ব অতিজম দিৱস আৰু অতিজম দিৱসৰ ওপৰত সংগতি ৰাখি ভাৰতীয় জনতা যুৱ মৰ্চাৰ যোৰহাট নগৰ মণ্ডলৰ উদ্যোগত আমাৰ প্ৰেৰণা প্ৰতিবন্ধী শিশু বিকাশ কেন্দ্ৰৰ প্ৰেক্ষাগৃহত এক অনুষ্ঠানৰ আয়োজন কৰিছিলে আৰু এই আয়োজন এই অনুষ্ঠানলৈ আমাক আমন্ত্ৰণ কৰিছিলে আৰু আমি আহিলোঁ আহি যথেষ্ট এটা সুন্দৰ এটা অনুষ্ঠান আমি উপভোগ কৰিবলৈ পালোঁ প্ৰতিবন্ধী শিশুসকলসকলৰ যি তেওঁলোকৰ প্ৰতিভা সেই প্ৰতিভাখিনি দেখি অত্যন্ত আপ্লুত হ'লোঁ তেওঁলোকে গীত গোৱাৰ পৰা আদি কৰি বিহু নচাৰ পৰা আদি কৰি তেওঁলোকে যিখিনি কৰি দেখুৱাইছে সেইখিনিৰ পৰা আমি অত্যন্ত আপ্লুত হৈছোঁ আৰু এই প্ৰতিবন্ধী প্ৰেৰণা প্ৰতিবন্ধী শিশু বিকাশ কেন্দ্ৰৰ যিগৰাকী স্বত্বাধিকাৰ চায় বেগম বাইদেউ বাইদেউৰ মুখেদি গম পালোঁ যে ইয়াৰ এই প্ৰেৰণাৰ পৰা ওলাই যোৱা বহু ছাত্ৰ ছাত্ৰী এইবাৰ চৰকাৰী চাকৰি পাবলৈ সক্ষম হৈছে আৰু এইবাৰ মেট্ৰিক পৰীক্ষাটো কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে সুখ্যাৰ্থীয়ে ইয়াৰ পৰা পাছ কৰিছে গতিকে এই কথাবিলাকে আচলতে আমাক উৎসাহ প্ৰদান কৰে অত্যন্ত লাগিছে আৰু ভাৰতীয় জনতা যুৱ মৰ্চা যোৰহাট নগৰ মণ্ডলক মই ধন্যবাদ জনাইছো তেওঁলোকে এনে এটা অনুষ্ঠান ইয়াত আয়োজন কৰাৰ বাবে আৰু আমি সকলো ইয়ালৈকে আহিলো আৰু আহি সকলো ছাত্ৰ ছাত্ৰীৰ লগত আমি আজি কিছু সময় কটাই আমি মনত অত্যন্ত প্ৰশান্তি লাভ কৰিবলৈ সক্ষম হ'লোঁ আজি আচলতে আমি সমগ্ৰ বিশ্বৰ লগতে এৱেৰনেছ ডেটো আমি পাতিছোঁ আৰু এই এনেকুৱা ধৰণৰ সজাগতা দিৱসবিলাক আমি প্ৰায়ে পাতোঁ আৰু কাৰণটো হৈছে যে আমি সমাজক এই বাৰ্তাটো দিয়া আৰু এই বছৰৰ দুহেজাৰ পঁচিছৰ যিটো মানে থিম ইউনাইটেড নেশ্যনছে ঠিক কৰি দিছে সেইটো হৈছে ইনক্লুচিভ পলিচিবিলাকৰ দ্বাৰাই সমগ্ৰ পৃথিৱীতে অতীজম থকা শিশু আৰু লোকসকলক মানে এছ এছ জি গ'লৰ মাধ্যমেৰে আগুৱাই লৈ যোৱা আৰু তেওঁলোকক যাতে আমি মৰ্যদা সহকাৰে জীয়াই থাকিব পাৰে তাৰ কাৰণে এই কথাবোৰ আমি চিন্তা কৰি আজি ৱৰ্ল্ড অটিজিম ডেটো আমি পালন কৰিছোঁ গোটেই সমগ্ৰ বিশ্বই তাৰ লগতে আজি আমি সকলোৱে আমি নীলা নীলা বস্ত্ৰ পৰিধান কৰিছোঁ কাৰণটো হৈছে নীলা ৰংটো এটা শান্তি শান্তি আৰু গভীৰতাৰ প্ৰতীক আৰু লগতে এটা বিশ্বাসযোগ্যতাৰ সূচক আৰু আকাশ আৰু পানী এই দুয়োটাৰ ৰং নীলা গতিকে প্ৰকৃতিৰ লগত তেওঁলোকৰ জড়িত কৰিব পাৰোঁ আৰু এটা ই এটা পাৱাৰফুল মুভমেণ্ট আৰু আপোনালোকে যি অনুষ্ঠানটোত নামটো দিছে পখিলা এই পখিলাটো হৈছে কি জানেনে পখিলাটো এটা সূচক যিটোৱে মানে ডাইভাৰ্চিটি আনিছে যে পখিলাটো যেনেকুৱা ৰং বিৰং ঠিক তেনেকৈ আমাৰ অতিজিম থকা ল'ৰা ছোৱালীবিলাকৰ ব্ৰেইনৰ যিটো মানে গঠন সেইটো এটা মানে অন্য সাধাৰণ লোকতকৈ সাধাৰণো হ'ব পাৰে তাতকৈ অলপ পৃথকো হ'ব পাৰে এই গোটেই বিচ বৈচিত্ৰতাৰ মাজেৰে আমি তেওঁলোকক যাতে আগবঢ়াই নিব পাৰোঁ সেই সংকল্প লৈয়ে আজি আমি এই ঐতিহী দিৱসটো পালন কৰিছোঁ ভাৰতীয় জনতা যুৱ মৰ্চা নগমূলৰ উদ্যোগত আজি বিশ্বৰ ঐতিহী সচেতনতা দিৱস পালন কৰা হয় প্ৰেৰণা প্ৰতিবন্ধী শিশু বিকাশ কেন্দ্ৰত আমি প্ৰতি বছৰে এনেকুৱা কাৰ্যসূচী হাতত লওঁ আৰু আজি সকলোৱে ইফালে দেখিলে তেওঁলোকৰ দ্বাৰা পৰি পৰিৱেশন কৰা অনুষ্ঠান তেওঁলোকে যিধৰণে অনুষ্ঠান পৰিৱেশন কৰে সেই পৰি সেই অনুষ্ঠানত আমি চাই আপ্লুত হৈছোঁ আৰু আটাইতকৈ সুখৰ কথা যে এই বাইদেউৰ যিটো অনুষ্ঠান চলাই আছে ইয়াৰ পৰা কেইবাগৰাকী শিক্ষাৰ্থী ওলাই গৈ চাকৰি পাবলৈ সক্ষম হৈছে এজন শিক্ষাৰ্থী এইবাৰ ক্লাছ টেন যিটো এক্সাম হয় সেইটো এক্সাম শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে গতিকে সদায় আমি তেওঁ যি ছাত্ৰ ছাত্ৰী আছে শিশু আছে আমি উৎসাহ দিব লাগে আমি প্ৰেৰণা দিব লাগে যাতে ভৱিষ্যতে এটা সুন্দৰ ভৱিষ্যত হয় তাৰ বাবে সদায় আমি আশাবাদী আৰু আমি এই প্ৰতিষ্ঠানটোৰ লগত ভাৰতীয় জনতা যুৱ মৰ্চা যুৱ মৰ্চা নগৰমণ্ডল আমি সদায় আছোঁ